कुछ सफर इतने खूबसूरत होते हैं कि मंजिल तक पहुंचने का मन ही नहीं करता। हेलो एवरीवन, আজি আমাৰ অযোধ্যাত লাষ্ট ডে আৰু এতিয়া আমি অযোধ্যাৰ পৰা অসমলৈ যাব লৈছোঁ, মানে ইউপিৰ পৰা অসমলৈ যাব লৈছোঁ আৰু এতিয়া আছোঁ অযোধ্যা ষ্টেচনত। তো এয়া হৈছে অযোধ্যা ষ্টেচন। এতিয়া আমাৰ ট্ৰেইন আহিব 7টা বজাত। আমি তাৰ কাৰণে ষ্টেচনত ৰখি আছোঁ আৰু আমি পৰহিলৈ পামগৈ অসম। আৰু আমি অসমত যোৱাৰ কাৰণে ভালো লাগিছে নিজৰ ঠাইলৈ, কিন্তু বেয়াও লাগিছে ক'ব গ'লে, কাৰণ এই যে আমি 13 দিন ঘূৰি থাকিলোঁ অযোধ্যা, দিল্লী, আগ্ৰা, তাজমহল চোৱা হওক বা যিয়ে নহওক, দিল্লীত যিমান চালোঁ ইমান বেছি ভাল লাগিছে ন চাই মেলি। ঠাইবোৰো বহুত ধুনীয়া। তাৰপিছত আকৌ পুৰীত যাওঁতে, ভুৱনেশ্বৰ যাওঁতে মানে চবতে এটা এটা মানে কি নিজৰ নিজৰ বিউটি আছে চব বস্তুৰে, বা যোন কি পুৰী এটা মানে কি বেলেগ এটা ভাল লগা, দিল্লী এটা বেলেগ এটা ভাল লগা। তো বহুত বেছি ভাল লাগিছে ঘূৰি ফুৰি। য'ত য'ত আমি ফুৰিব গৈছোঁ সঁচাকৈ খুব ধুনীয়া জেগাবোৰ, আৰু অলপো কষ্ট পোৱা নাই আমি ঘূৰা ফুৰাৰ ক্ষেত্ৰত। বহুত ভাল লাগিছে, মানে ভগৱানে দেখুৱালে আৰু ইমানখিনি। তো বহুত বেছি ভাল লাগিছে। তো আপোনালোকেও কেতিয়াবা এনেধৰণে ফুৰিব আহিব, আৰু মানুহে মাজে মাজে ঘূৰা ফুৰা কৰিব লাগে, তেতিয়াহে মনবোৰ ভালে থাকে। আমিতো যেতিয়া চান্স পাওঁ মাজে মাজে ঘূৰি ফুৰি থাকোঁৱে, বহুত বেছি ঘূৰি ফুৰোঁ আমি, কাৰণ আমি ঘূৰি ফুৰি ভাল পাওঁ আৰু বেলেগ বেলেগ ঠাই এক্সপ্ল'ৰ কৰি ভাল পাওঁ। তো সেইকাৰণে আমি ঘূৰি ফুৰি থাকোঁ, মাজে মাজে ঘূৰিয়ে থাকোঁ। তো যিহেতু 13 দিনৰ ভেকেশ্যন ট্ৰিপৰ আজি লাষ্ট ডে হয়, গতিকে এই ভিডিঅ'টোত মই ক'ত ক'ত এনজয় কৰিলোঁ, ক'ত ক'ত ফুৰিলোঁ, গোটেইখিনি ৰিলছ লগাই দিছোঁ। কাৰণ যেতিয়া ভিডিঅ'বোৰ আপলোড দিয়া হয় তাৰপিছত ডিলিট কৰা যায়, স্মৃতি হিচাপে মই এই ভিডিঅ'টোতে যাতে মই পিছলৈ চালে মোৰ ভাল লাগে, মই ক'ত ক'ত এনজয় কৰিছোঁ, ক'ত ক'ত ঘূৰিছোঁ, সেইকাৰণে অলপ অলপ ৰিলছখিনিকে লগাই দিছোঁ। পুৰী সাগৰৰ পাৰৰ ৰিলছ, বা ভুৱনেশ্বৰ, বা লোটাছ টেম্পল, তাজমহল আৰু কুটুব মিনাৰ। আৰু কুটুব মিনাৰত যে ইমান বেছি ভাল লাগিছে, কুটুব মিনাৰটো একদম ওচৰে দিয়ে বহুত বেছি এৰোপ্লেন গৈ থাকে। এই কুটুব মিনাৰটো এইটো ৰিলছতে চাব পাব যে এৰোপ্লেন ইমান বেছি গৈ থাকে, মানে চাগে দিল্লী এয়াৰপৰ্টটো কুটুব মিনাৰ ওচৰতে আছে চাগে, সঠিককৈ আমি গম নাপাওঁ যিহেতু আমি চাব যোৱা নাই সেইকাৰণে। কিন্তু এখন দুখন নহয়, নন ষ্টপ গৈ থাকে এৰোপ্লেন। বহুত বেছি ধুনীয়া লাগিছে, আৰু চব ঠাইৰে এটা এটা বেলেগ বেলেগ বিউটি পালোঁ। পুৰী, ভুৱনেশ্বৰ বা দিল্লীও চব ঠাইৰে এটা এটা বেলেগ বেলেগ সৌন্দৰ্য, মানে বেলেগ বেলেগ ভাল লাগিছে। বহুত বেছি ভাল লাগিছে এই 13 দিন আমাৰ ঘূৰি ফুৰি। এতিয়া আকৌ অসমলৈ যাওঁ, তাৰপিছত আকৌ ক'ত জাৰ্ণি কৰোঁ, ক'ত ফুৰিব যাওঁ, ভিডিঅ'বোৰ পাই থাকিব লাহে লাহে। আপোনালোকে মোৰ ভিডিঅ'বোৰত মৰম দি যাব, কাৰণ আপোনালোকৰ পৰা মৰম আশা কৰোঁ। ইয়াত চাওকচোন কুটুব মিনাৰটো কিমান ওচৰেদি এৰোপ্লেনখন গৈছে, বহুত ধুনীয়া লাগে। আমাৰ পুৰা জাৰ্ণিটোত মই আৰু মোৰ হাজবেণ্ডে মিলি বহুত বেছি এনজয় কৰিবলৈ চেষ্টা কৰিছোঁ, কাৰণ লাইফ বাৰে বাৰে পোৱা নাযায়। মানে আজি যিটো দিনত আমি এনজয় কৰি আছোঁ সেই দিনটো আৰু ঘূৰাই পোৱা নাযায়। গতিকে মানুহে কাইলৈ থাকিব নালাগে যে কাইলৈ যাম, কাইলৈ কৰিম। যি কৰে আজি এনজয় কৰক, কাৰণ মানুহৰ লাইফৰ কোনো ভৰসা নাই। সেইকাৰণে আমি জাৰ্ণিটোত খুব বেছি এনজয় কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ, আৰু মই প্ৰতিদিনে মোৰ হাজবেণ্ডৰ লগত ড্ৰেছ মেচিং কৰি কৰি পিন্ধাৰ কাৰণে চেষ্টা কৰিছোঁ, আৰু ড্ৰেছ দুইটাই মেচিং কৰি কৰি পিন্ধিছোঁ সদায়। মোৰ বহুত বেছি ভাল লাগে, বহুত বেছি এনজয় কৰিলোঁ। কাল কিছনে দেখা হে না, যো কৰনা হে আজ হি এনজয় কৰোঁ। ফাইনেলি আমি ষ্টেচনত ৱেইট কৰোঁতে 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 ট্ৰেইন আহি গ'ল। এতিয়া যাবলৈ লৈছোঁ। অসমত গৈ আপোনালোকক লগ পাই আছোঁ। বাই বাই। मुझे लाइफ में वाइब चाहिए, जीना है मुझे जिंदगी को अपनी तरह से, हर लम्हे को जी भर के, ताकि कल को जब पलट के पीछे देखूं तो कहूं वाह यार, जिंदगी तो जी है तूने, जी भर के।
मैं बहुत खुशकिस्मत हूँ कि जो मेरे साथी है, the man I've chosen to lead my life with, मेरा जो पति है, he is my best friend, मेरे लिए he is everything and he is my home.